বিহুরে বিড়িনা লৈ লং থৈ লং লি লাং লাং পাতে হমনিয়া লৈ লং থৈ লং লি লাং লাং। অরুণাচলত কেনে আছে অসমীয়া সমাজ? পঞ্চাশ বছরে অরুণাচলত যে জিয়াই রাখিছে কৃষ্টি সংস্কৃতি, এটা নামঘর যি অসমীয়া সমাজৰ প্ৰাণকেন্দ্ৰ। যুগে যুগে অৰুণাচলত থাকিও অৰুণাচলৰ নহয় এই লোকসকল। অৰুণাচলৰ ৰাইজে আমাৰ অসমীয়া ভাষা, সংস্কৃতি, অসমীয়া ৰাইজক মনে প্ৰাণে ভাল পায়। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পৰা প্ৰত্যাশা কি? আমাৰ ল'ৰা ছোৱালীবিলাক ইয়াত পঢ়াৰ কাৰণে তেওঁলোকে আমি অসমৰ মেডিকেল কলেজত সুবিধা নাপায়। অৰুণাচলৰ অসমীয়া সমাজৰ সৈতে এসন্ধা ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্যৰ সৈতে শনিবাৰে সন্ধিয়া 7:50 বজাত।